যিকোনো এনকাউণ্টাৰ যিকোনো পুলিচ কাষ্টডী যিকোনো হেৰি মৃত্যু এইটো গ্ৰহণযোগ্য কথা নহয় কিন্তু ঢিঙৰ কাহিনীটো এনেকুৱা যে ঢিঙৰ সেই লম্পত যাৰ মৃত্যু হৈছে তাক লৈ সামান্যতম মোৰ সহানুভূতি নাই কাৰণ এইজন সমাজৰ পলংকৰ লগে লগে ই এটা হেৰে ধৰ্মীয় জনগোষ্ঠীক সাংঘাটিক ধৰণৰ অপমানিত কৰিছে আজি লজ্জানিত কৰিছে বিশেষকৈ এইটো একচুৱেলি ৰাজনৈতিকভাৱে কথাবিলাক যদিও কোৱা হৈছে যে ক্ৰিমিনেলত এতিয়া কোনো জাতি নাথাকে ধৰ্ম নাথাকে ক্ৰিমিনেল সদায় ক্ৰিমিনেল হিচাপেই গণ্য কৰিব লাগে বহুত সময়ত এজন ক্ৰিমিনেলৰ কাৰণে যেতিয়া তাহেই তাৰ গোটেই জনগোষ্ঠীটোক দোষী সাব্যস্ত কৰিব খোজা হয় গাঠগড়া থিয় কৰা হয় প্ৰকাৰ অন্তৰে সেই দোষীজনক একচুৱেলি বচাই দিয়া হয় তেতিয়া মূল পথাৰটো তল পৰি এই যিটো গোষ্ঠীগত কথা সাম্প্ৰদায়িক কথাবিলাকত লৈ বিতৰ্ক বেছি হৈ যায় ফলত প্ৰকাশ হেৰি পুলিচেও ৰৈ যাব লগা হয় গতিকে মই ক'ম যে পুলিচ পুলিচৰ ব্যৰ্থতাক ঢাকিবলৈ এই কথাবিলাক ৰাজনীতিকৰণ নকৰি দোষীক ষ্ট্ৰং পানিচমেণ্ট দিব লাগে কিন্তু পানিচমেণ্ট এতিয়া দেখোন যে ন্যায়ৰ দ্বাৰা পানিচমেণ্ট নাপালে আজি পক্স আইনৰ অধীনত তাক লাইফ ইমপ্ৰিভমেণ্ট ইমপ্ৰিজেনমেণ্টৰ ব্যৱস্থা আছে সেইটো হেৰি চৰকাৰী হিচাপে এমেণ্ডমেণ্ট কৰি ল'ব পাৰে সেইটো তাক খাচি দিয়াৰ ব্যৱস্থা কৰিব পাৰে এত বাধা নাই আর মই ভাব এনেকা ধরনের বলাৎকারী খাঁচি দেওয়ার ক্ষেত্রে হে সদনও সর্বসম্মত সকল দলে কি জানি একমত হব তাকে নকৰি পুলিশের দ্বারা গুলিয়াই যুক্ত শাসন করা বিচরা এই বস্তু ঠিক নহয়। পুলিশে আজি য পরিবেশ হয়েছে আজি চকসেন গৌহার নিচিন ঠায় পঁচিশটাক বোমা সংস্থাপিত হয় আপনি সব একটা রেকর্ড দেখ ক্রিমিনাল ক্রিমিনাল যদি হয়েছে গুহাট হাইস্ট মোৰ এটা প্ৰশ্নৰ উত্তৰ ক্ৰাইম ৰেট আটাইতকৈ বেছি যদিও সততে সংখ্যালঘু অধ্যক্ষ এলেকাত ক্ৰাইমৰ কথা বেছি কোৱা হয় ডিব্ৰুগড়তোতো দেখা গৈছে সংখ্যালঘু এলেকা জিলা যিবিলাক আছে সংখ্যালঘু অধ্যুষিত জিলাতকৈ ডিব্ৰুগড়ত ক্ৰাইম ৰেট বেছি ডিব্ৰুগড়ততো মইটি ডমিনেটেড ডিষ্ট্ৰিক্ট নহয় কামৰূপ মাইনৰিটি ডমিনেটেড ডিষ্ট্ৰিক্ট নহয় গুৱাহাটী মাইনৰিটি ডমিনেটেড ডিষ্ট্ৰিক্ট নহয় গুৱাহাটীততো হায়েষ্ট এইটোতো কি ইণ্ডিয়াৰ ভিতৰত ৰেকৰ্ড হ'ব নেকি লাখৰ ভিতৰত দুশ টু হাণ্ড্ৰেড টু পইণ্ট এইট এইটো মই কোৱা নাই দেই অসম বিধানসভাত সততে এটা জনগোষ্ঠীক বদনাম দি থকা বাইশ তাৰিখৰ মোৰ এটা প্ৰশ্নৰ উত্তৰত যিটো তথ্য দাখিল কৰিছে আজি ডিব্ৰুগড়ত ডিব্ৰুগড়ত আপুনি তাত ক্ৰাইম ৰেট কিমান গোৱালপাৰাতকৈ গোৱালপাৰা বৰপেটাতকৈ নলবাৰীত ক্ৰাইম ৰেট বেছি আছে গতিকে এই যিটো হততে এটা ন্যারেটিভ সৃষ্টি করে বিজেপি দলে বা বিজেপি দলের মন্ত্রী করে সেই তেওঁলোকে দিয়ে তথ্যের বিপরীত গতি এই নেটিভর দ্বারা একচুয়ালি দুষ্কৃতিকারী হয়ে দিয়া হয় আর সর্বভারতীয় স্তরতে আপনি চিন্তা যি সরকারের দিন বলাৎকারী তার কি প্যারলত মুক্তি পায় যাক নাকি সুপ্রিম কোর্টে ওয়ার্নিং দিবল হয়েছিল গুজরাট সরকারকে বলাৎকাৰীক তেওঁলোকে মুক্ত মুক্ত কৰিছিল চুপ্ৰিম কোৰ্টৰ নিৰ্দেশত পুনৰবাৰ তেওঁলোকে জেইলত পঠিয়াব লগা হয় আজি যিটো আমাৰ হেৰিবিলাক মনোজ যোদ্ধাসকলে যি বলাৎকাৰীবিলাকৰ বিপক্ষে আন্দোলন কৰিবলগা হৈছিল ভাৰতবৰ্ষৰ কিমান বলাৎকাৰী আহি বলাৎকাৰীবিলাকে শাস্তি নোপোৱাৰ বিপৰীতে তেওঁলোকে ফুলৰ মালা বহুত ঠাইত বিজেপিয়ে দিয়াৰ কাৰণে আজি বলাৎকাৰীবিলাকে এনেকুৱা টিকিটগিলাক ফুৰিবলৈ সাহস পাইছে অসমতো এইটো এইটাই নহয় কৰবাত কৰবাত বলাৎকারীক তেওঁলোকে ৰক্ষণাবেক্ষণ দিয়ে কৰবাত কৰবাত ইষ্ট্ৰং হয় তাক তাৰ কিহৰ ধৰ্মৰ ভিত্তিক ভাগ ভাগ কৰিব লাগে ধৰ্মৰ ভিত্তিত ভাগ ভাগ কৰি এনেকুৱা দুষ্কাৰ্য কৰা মানুহবিলাকক মানুষবিলি বচোৱা হয় দুষ্কৃতিকারীর ক্ষেত্রে কেউ শ্রেণী বিভাজন নাপায় আমাৰ মুখ্যমন্ত্রী দেখা পাইছে যে চান্স পালে কথাবিলাক কৈ দিয়ে দিয়ে। দ্বাৰা কিন্তু সমস্যাৰ সমাধান নহয় সিটো মৃত্যুদণ্ড পোৱাৰ কাৰণে যোগ্য যিজন বলাৎকাৰী সেই মৃত্যুদণ্ড পোৱাৰ কাৰণে যোগ্য মোৰ বিবেচনাৰে আইনে কি ক'ব মই নাজানো আইনত অৱশ্যে পক্স আইনত তেনেকুৱাকৈ হেৰি ডেথ চেন্টেঞ্চ প্ৰভিজন নাই মই যিমানখিনি অধ্যয়ন কৰি পাইছোঁ যে সৰ্বোচ্চ তেওঁলোকৰ যাৱজ্জীৱন কাৰাদণ্ডৰ ব্যৱস্থা আছে কিন্তু মই চৰকাৰকে আহ্বান কৰিম যে আইনৰ সেই ধাৰাটোৰ সংশোধন ঘটাই মৃত্যুদণ্ড বিহাৰ ব্যৱস্থা কৰা আই পি চি সেইটো লৈ আহক এইটো মই প্ৰবাক এটা কৰিম কিন্তু পুলিচ কাষ্টডিত মৃত্যু হোৱাটো কেতিয়াও গ্ৰহণযোগ্য কথা নহয় ইয়াৰ দ্বাৰা পুলিচৰ ব্যৰ্থতাহে প্ৰকাশ পায় পুলিচে নিজৰ ব্যৰ্থতা ঢাকিবলৈ এতিয়া নাজানো এজন কি আফজাল নে কি ল'ৰাজন কেনেকৈ পানীত জঁপিয়াই মৰিছে ত তেওঁ হেণ্ড কাপ অৱস্থাত কেনেকৈ দৌৰি পুলিচে দৌৰিব নোৱাৰে নেকি পুলিচে দৌৰিব নোৱাৰে নেকি যে জাপ মাৰিছে লগে লগে যোৱা পুলিচে তাক ধৰি উঠাব নোৱাৰে নেকি হেণ্ড কাপ লগা ল'ৰা এজনক কিমান স্পীডত দৌৰিব পাৰে আৰু মুকলি ভাগ থকা পুলিচে যদি দৌৰিব নেকি সেই পেটোৱা পুলিচকেইটা কাম কি হেণ্ড কাপ লগোৱা পুলি এজন মানুহে যদি ইমান স্পীডত দৌৰিব পাৰে হেণ্ড কাপ লগোৱা অৱস্থাত মানুহজন দৌৰি থকা মানুহক যদি মুখ টোপব থকা পুলিচে যদি দৌৰি তাক ধৰিবই নোৱাৰে পানীত পৰাৰ পিছত যদি উঠাবই নোৱাৰে ৰাতিপুৱা যদি ৰ'বই লগা হৈছিল পুলিচে কেনেকুৱা ট্ৰেইনিং লৈ আছে এইবিলাকতো প্ৰশ্ন হয় না মই মৃত্যুক জাষ্টিফাইও কৰা নাই আৰু মৃত্যুময়ে অপচয় কৰা নাই যে সি মৃত্যুদণ্ড পোৱাৰ যোগ্য কিন্তু চাৰ্জ শ্বীট পাৰে গোটেই কৰিব পাৰে চৰকাৰে আইন প্ৰণয়নৰ দ্বাৰা তাক মৃত্যুদণ্ড দিব পাৰে তাকে নকৰি পুলিচৰ বুলেট কিয় ব্যৱহাৰ কৰিব লগা হয় এই এই বস্তুটো অসমৰ আজি মই কম যে এই ক্ষেত্ৰত চৰকাৰৰ পৰোক্ষ উদগনি আছে চৰকাৰে চৰকাৰত থকা মৰমৰীয়াসকলে মুখ্যমন্ত্ৰীকে আদি কৰি সকলোৱে এই মিয়া জনগোষ্ঠীৰ ওপৰত যিটো বিদ্বেষমূলক বক্তব্যবিলাক দি আছে ইয়াৰ দ্বাৰা এই সিদ্ধান্তবিলাক লোৱাত তেওঁলোকে উদগনি যোগাইছে মিয়া বুলি মিয়া ক্ৰিমিনেল নেকি গোটেই মিয়া ক্ৰিমিনেল নেকি ৰাস্তা ঘাটত শ্ৰম কৰা মিয়াবিলাক ক্ৰিমিনেল নেকি তেওঁলোকে নাগৰিক নহয় নেকি ভাৰতৰ নাগৰিক কিছুমানে ইয়াতে ব্যৱসায় কৰি ইয়াৰ পৰা অৰ্থনীতি শোষণ কৰিব তেওঁলোকক তেওঁলোকে পীৰা পাৰি দিবা আৰু যিবিলাকে দিন হাজিৰা কৰে তেওঁলোকৰ তেনেকে খেতি দিবা এইটো কেনেকুৱা কথা এইবিলাক দিন হাজিৰা কৰা মানুহ উজনি অসমত যদি কোনোবা মিয়া আছে কাৰোবাৰ ঘৰত হালোৱা কাটিছে কাৰোবাৰ দোকানত কাম কৰিছে কোনোবাই ৰাস্তাত কাম কৰিছে কাৰোবাৰ পথাৰত কাম কৰিছে এই কাম কৰা মানুহ ব্যৱসায়টো নাই অৰ্থনৈতিক টনকিয়াল কৰা সম্প্ৰদায়টোক তোমালোকে সদায়ে

ব্যক্তি বিষয়ত দুখী ব্যক্তিৰ ওপৰত চূড়ান্ত শাস্তি হওক এজন দুখী ব্যক্তিৰ কাৰণে তেওঁ বিলং কৰা গোটেই জাতিটোক শত্ৰু জ্ঞান কৰাটো নোৱাৰে কাক খেদ ভাৰতৰ নাগৰিক ভাৰতৰ পৰা খেদিব পাৰিব কোনে পাৰিব কাৰ কৈ কিমান দম আছে ভাৰতৰ পৰা ভাৰতৰ নাগৰিকে দিব মুখত পোৱা কথাটো ইমান সহজ তোমালোকে বাংলাদেশে আনি আছে আইন প্রণয়নৰ দ্বাৰা আৰু ভাৰতীয় নাগৰিকক অফাৰ কৰা খেদিবা কেইজন খেদিব পাৰিছা তোমালোকে এইমান বছৰ এই তো মোৰটো ৰিপৰ্ট আছে না আজি ইমান বছৰ তোমালকে তো অসমতে আজি কিমান বছৰ ন বছৰ সরকার চলাইছে কেইজন খেদিব পাৰিছা 1,9570 জন ডিভোটা তাৰ ভিতৰত তোমালকে ৰে মাত্ৰ 50 বৰ এই আনটো আছে নামে সিমৰ ইনৰ্স

তোমালোকে তোমালোকৰ কেন্দ্ৰত তোমালোকৰ গোটেই মেচিনাৰী তোমালোকৰ লাখ লাখ মানুহৰ পৰা ঊনৈশ বিশাব্বিশজনক মাত্ৰ ন বছৰত মাত্ৰ ছাব্বিশজনকে খেদিলা লাখ লাখ বিদেশী যদি আছে কেন্দ্ৰত তোমালোকৰ চৰকাৰ অসমত তোমালোকৰ চৰকাৰ

মই এইটো কথা কে মানি নল যে অকল মিয়া সম্প্রদায়ের মধ্যে আছে এই মই মানুষ ক্রিমিনাল মানে দেখো ক্রিমিনাল ক্রাইমর রেট দেখল ডিব্রুগ ডিব্রুগ দেখুন বরপাতকে বেশি ক্রাইম রেট এই মো নহয় নয় এই বিধানসভা দিয়ে চৰকাৰী দিয়া তথ্য এটা মোৰ তথ্য নহয় নয় নলবাত নলবারী জেলার ৰেট বেছি বেশি মোৰ ৰেকৰ্ড নহয় নহয় নয় এই বিধানসভাত দিয়া ৰেকৰ্ড তোমালোকে যিটো কৈ আছা কিন্তু মিয়াৰ মাজতো ক্ৰিমিনেল আছে মিয়া ক্ৰিমিনেলৰ পক্ষে কোনজন মিয়াই মাত মাতিছে মোক এজন নাম যে অমুক মিয়া ক্ৰিমিনেলৰ পক্ষত অমুক মিয়াই চাপৰ্ট কৰিছে এজন মানু কথা তো কব এটা দৃষ্টান্ত দিব কিন্তু অনামিয়া ক্রিমিনাল পক্ষ বিজেপি ভারতবর্ষ আছে একসপ্তাহর সময়সীমা যে কব সব সরকার সরকারে নিৰাপত্তা জীবন আৰু নিৰাপত্তা দিয়া দায়িত্ব সরকার আমার নহয় সরকার ব্যর্থ সরকারের নিজের দায়িত্ব পালন করার ব্যর্থ হলে আছে নহয় ব্যবস্থা